সলনি হৈছে ভুবন গাম। ভুবন গামে এতিয়া ভাষণ দিব পৰা হৈছে। ভুবন গামৰ এটা ভাইৰেল ভিডিঅ' আপুনি নিশ্চয় পাহৰা নাই। মনোনয়ন পত্ৰ দাখিল কৰাৰ দিনা মাজুলীবাসীৰ খং উঠিছিল ভুবন গামৰ ওপৰত, কাৰণ লিখি দিয়া অসমীয়া শব্দকেইটাও ভালদৰে পঢ়িব পৰা নাছিল ভুবন গামে। অসম চৰ্দাৰ, অসম মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়া চৰ্দাৰ, অসম ৰাজ্যিক ভাৰতীয় জনতা পাৰ্টীৰ ভৱেশ কলিতা ডাঙৰীয়ালৈ, অসম চৰকাৰ মাননীয় মন্ত্ৰী অতুল বৰা ডাঙৰীয়া আৰু মাননীয় মন্ত্ৰী ৰণোজ পেগু ডাঙৰীয়াদেৱ আৰু মাননীয় বিমল বৰুৱা ডাঙৰীয়াদেৱ আৰু বিধায়ক প্ৰশান্ত ফুকন ডাঙৰীয়াদেৱ আৰু নৱ দলে ডাঙৰীয়াদেৱ, মানৱ ডেকা ডাঙৰীয়াদেৱ, লখিমপুৰ লোকসভা প্ৰধান বৰুৱাদেৱ, আপোনালোকৰ সকলোকে ধন্যবাদ জনাই মোৰ পালৰ পৰা। লগত আৰু থাকিল এই ভিডিঅ' ছ'চিয়েল মিডিয়াত ভাইৰেল হোৱাৰ পিছতেই নিজকে সলনি কৰিছে ভুবন গামে। এই ভাইৰেল ভিডিঅ'কে প্ৰতিটো নিৰ্বাচনী প্ৰচাৰত অস্ত্ৰ হিচাপে ব্যৱহাৰ কৰিছে ভুবন গামে। বিৰোধীক তোলাধুনা দিবলৈ গৈ ভাইৰেল হোৱা ভিডিঅ'ৰ প্ৰসংগ টানি আনে প্ৰচাৰত। ভুবন গামে মিছা কথা নকয়, যি কয় সঁচাই কয়। আপোনালোকে কিছু কথা শুনি আছে চাগে ন, যে আমাৰ দলৰ বিজেপি দলৰ কেণ্ডিডেটজন ভাষণ দিব নাজানে, কথা ক'ব নাজানে, কৈ আছে চাগে ন। মই একচুৱেলি কি হয়, মই মিছা ক'ব নাজানো, এইটোক একচুৱেলি কৈ আছে যে কথা ক'ব নাজানো, মই মিছা ক'ব নাজানো। মই যি কৰিম মই কাম কৰি দেখুৱাম আৰু মিছা কৈ মই মিঠা মিছা প্ৰতিশ্ৰুতি নিদিওঁ। ইমানেই নহয়, ভুবন গামে নিজকে হাতীৰ লগত তুলনা কৰি বিৰোধীক কুকুৰৰ লগত তুলনা কৰিলে। মই হাতীৰ দৰে হ'ম, কুকুৰে ভুকি থাকিলেও মই পিছলৈ নাচাওঁ, মই কেৱল কাম কৰি যাম। মই আপোনালোকক কৈছোঁ, মই হাতীৰ দৰে হ'ম, কিছুমানে যদি কুকুৰৰ নিচিনা ভুকি থাকে মই পিছলৈ চোৱাত নাই, মই কাম কৰি যাম। মই অলপ আগতে মই দেখিলোঁ ৰাস্তাত আহি থাকোঁতে যিজন মানুহে কৈছে ইয়াকনো টিকেট দিব লাগে ন, হোটেলত কি ক'ব, এইজনক মই প্ৰশ্ন কৰিব বিচাৰিছোঁ, 15 বছৰ তেখেতক মন্ত্ৰী বনালোঁ, MLA বনালোঁ, মাজুলী ৰাইজে কি পালে, জিৰ'ই হ'ল, কিবা পালে? আমাৰ বিজেপি দলৰ 17 বছৰ নোহোৱা কাম 5 বছৰ দেখুৱাই দিছোঁ। প্ৰতিটো নিৰ্বাচনী প্ৰচাৰতে এতিয়া ভুবন গামে ব্যৱহাৰ কৰিছে এই অস্ত্ৰ। ইফালে মাজুলীত ভুবন গামৰ হৈ নিৰ্বাচনী প্ৰচাৰ চলালে প্ৰাক্তন মুখ্যমন্ত্ৰী, মাজুলীৰ প্ৰাক্তন বিধায়ক তথা কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালে। দুখীয়া নিচলা ৰাইজক গামে সদায় সহায় কৰে। ভুবন গাম জয়ী হ'বই, এইটো নিশ্চিত, ইতিমধ্যে আনুষ্ঠানিকতা বাকী আছে, ফলাফলটো ওলাই গৈছে, কাৰণ বেলেগ দলৰ প্ৰতি মানুহৰ কোনো আক্ৰহণ নাই, কোনো ধাউতিও নাই, কাৰণ অন্য দলবিলাকে একো কৰিব নোৱাৰে, কাৰণ তেখেতসকলৰ কোনো অস্তিত্ব নাই, তেখেতসকলৰ কোনো ধৰণৰ লক্ষ্য উদ্দেশ্যও নাই, কেৱল পানী ঘোলা কৰিবলৈ আহে। সেই কথাটো মাজুলীৰ সজাগ সচেতন সমাজখনে ভালদৰে বুজি পাইছে। আপোনালোকে জানে মই ক'ত আছিল, মোৰতো ঘৰ নাছিল, এতিয়া ভুবন গামে কি কৰিলে, তেখেতৰ ঘৰটোকে এৰি দিলে। আপোনালোকেতো দেখিছে, আপোনালোকে বহুতবাৰ তাত গৈ পেলাই ইণ্টাৰভিউ লৈছে নহয়, গতিকে তেনেধৰণে উদাৰ মনৰ এগৰাকী সৰল ব্যক্তি আৰু তেখেতক সকলো জনগোষ্ঠীয়ে ভাল পায়, মৰম কৰে, গতিকে জাতি জনগোষ্ঠীৰ মাজত সমন্বয় ধাৰা শক্তিৰ ওপৰত বোৱাব পৰা তেখেতৰ যোগ্যতা আছে। সেই ৰাইজৰ ওচৰত মই চিৰকৃতজ্ঞ হৈ আছোঁ, হৈ থাকিম, গতিকে মই ভৱিষ্যতৰ দিনত যি পদবীতে নাথাকোঁ কিয়, যি কেপাচিটিতে নাথাকোঁ কিয়, মাজুলীৰ সদায় মোৰ শ্ৰদ্ধাৰ পাত্ৰ, মাজুলীৰ প্ৰতি মোৰ দায়িত্ব থাকিব আৰু মাজুলীৰ প্ৰতি মই যি পাৰোঁ সদায় সেৱা আগবঢ়াই যাম। ইমানেই নহয়, সৰ্বানন্দ সোণোৱাল যতেই নাথাকক কিয় মাজুলীবাসীক সদায় সহায় কৰি যাব বুলি আশ্বাস দিয়ে কেন্দ্ৰীয় মন্ত্ৰীগৰাকীয়ে। লগতে মাজুলীক অসমৰ ভিতৰতে জাকত জিলিকা সমষ্টি কৰি তোলাৰ প্ৰতিশ্ৰুতি দিয়ে সৰ্বানন্দ সোণোৱালে। মাজুলীৰ পৰা ভাস্কৰ বৰাৰ সহযোগত অনিত প্ৰতিম বৰুৱাৰ ৰিপৰ্ট, দ্য নিউজ প্লাছ।